ओम शांति ओम शांति। आज मूल्य तारीख 11 अक्टूबर 2022। बाबा कैसे मरमर सन्तान सकल तुम लोग आत्मिक ब्राह्मण सकलर परस्पर बहुत मरम चेने थाकिब लागे परस्पर मिली राय उलिवा जे केनेकै सकलोके सत्य पितार परिचय दिउ। प्रश्न करि बाबा सन्तान सकले कोनटो निश्चयर आधारत निजर उच्च भाग्य गढ़िब पारे। उत्तर प्रथमे जेतिया बुद्धित एटु निश्चय जन्मिब जे इयात पढ़ाउता जन होइसे स्वयं परमात्मा तेर पराय आमी भवभाग्य लब लागे। गीत तुपियार का सागर है तुमी प्रेमर सागर। ओम शांति। आत्मा सकले अर्थात सन्तान सकले जानि गैछे जे आमी आत्मा सकल बिंदु सदृश एटा तरार दरे किन्तु जि सकल आत्मा आछे तेओलोके निजर पिताक केनेकै अनुभव करिब। जगत निजको नजाने और पिताको नजाने तुम लोग जाना जे आमी आत्मा बिंदु हूँ किमान सूक्ष्म पिताओ इमाने सूक्ष्म आत्मात कोई परमात्मा पिता डांगर नहय शरीर तो सरु डांगर हय। एतिया तुम लोग शिव बाबार स्मृतित बहि आसा जदिओ बा कोनोबाय एतु जानिउ जाय जे आत्मा सूक्ष्म बिंदु किन्तु विचित्र कथा हैछे तात 84 जन्मर भूमिका आसे। जेतियालके आत्माय शरीरर आधार नलय तेतियालके भूमिका पालन करिबो नोवारे। खेदरे परमात्माओ आमार अर्थात आत्माहकलर दरेई हुक्म किन्तु पिता बोली किय कोआ हय केनो तेओ सर्वदा पावन पालन करे। इमान बिलाक जे भक्त आसे अकलरे भगवान एजन जाक पतित पावन बोली कोआ हय। गतिके पतित होइसे अनेक आरो पावन होइसे एजन। साधु सन्त महात्मायो आह्वान जनाय तेओक ईश्वर पिता बुली कय तेन्ते सकलोरे पिता हल नहय जानो। पिता पतितर परा पावन करि तुलिबलै आहिबलगिया हय। पावन हुवार बा उपाय तेवै खुनाय केनो आत्मात पापर बुझा आसे। आमि केवल लिखि दिउ जे पवित्र हुवा किन्तु एनेका स्लोगान लगाले कोनो लाभ नहय केनो बाहिरर लोकसकल तो बुझिब नोवारे। बाकी तोमालोकक तो बुझुवा हैछे तोमालोकक स्लोगानर कि दरकार इयार अर्थ होइसे पवित्र हुआ बाबाक स्मरण करा। जेतियालके कारबाक बुझुवा नहय तेतियालके एको बुझिब नोवारे। जुग जुगत होइ थाकिले पवित्र हब पारे। हिज हलिनेस परम पवित्र बुली कय एटु पवित्रतार उपाधि। कन्याकी ककलक पवित्र बुली कय कियनो विकारत ना उसरत लबलगिया हय। तोमालोकक तो कोआ हय पवित्र होइ थाका आरु शिव बाबाक स्मरण करा। কন্যাকী সকলে নিজক কর্মকন্যাকী বলে কয় কিন্তু কর্মর কন্যাক নহয়। কর্মকন্যাক তেতিয়া হব যেতিয়া দেহ না থাকে। দেহ অবিহনেতো ঘরত পরম নামত থাকে। ইয়াত কর্মর কন্যাক কেনেকৈ হব পারে এনেকৈ কোয়াটো ভুল। তেওঁলোকে কয় গৃহস্থালীর যি কর্ম করে সেয়া আমি নকরো। গৃহস্থীসকলর কর্মতো বহুত যজ্ঞ তপ করে তীর্থ আদিলৈ যায় সেয়া কন্যাকী সকলেও করে। বাকী পার্থক্য কেবল এইটো যে তেওঁলোকে উপার্জন করে ভোজন ঘরত রাঁধে কন্যাকী সকলে এইটো নকরে। তেওঁলোকে মাগি খায় কিয়নো তেওঁলোকর হয়েছে হঠযোগ। হঠযোগর দ্বারা পরমাত্মাক পাব নোৱাৰে। যেতিয়া পিতা আহিব তেতিয়াহে তেওঁক কোনোবাই সাক্ষাৎ করব পারে আর যেতিয়ালৈকে পিতা নাহে তেতিয়ালৈকে পাবন সৃষ্টির স্থাপনা হব নোৱাৰে। কিমান বুঝায় তথাপিও বুঝি নাপায়। সন্তানসকলে বাতৰি লিখে ইমান ইমান আহিল এতিয়া চোৱা যাওক কোনে কোনে নিজৰ সৌভাগ্য লয়। আহে বহুত কিন্তু বুদ্ধিত এইটো ধাৰণ নহয় যে এওঁলোকক পঢ়াওতা যেন হৈছে পৰমপিতা পৰমাত্মা। আমি তেওঁৰ পৰা সৌভাগ্য লাভ নিলিখে। যদি কোনোবা নাহে তেন্তে তেওঁলোকে মুৰুলী পঢ়ে নে নপঢ়ে যিকোনো পৰিস্থিতিত নিতো পঢ়িব লাগে। যেনেকৈ জপ চাহেব সুখমণি সৰু সৰু আকাৰত লিখে ভাবে যেনেকৈ নহ'লেও যাতে পঢ়িব পাৰে। তোমালোকে বুঝি পোৱা সেয়া পঢ়িলে কি প্ৰাপ্তি হ'ব একো নহয়। খুব বেছি অলপ সময়ৰ কাৰণে বুদ্ধি ঠিক হ'ব কিন্তু পিতাক কোনেও লগ পাব নোৱাৰে। আকৌ যদি বিকাৰত আবদ্ধ হৈ যায় তেন্তে তাৰ পৰা কোনো প্ৰাপ্তি নহয়। এনেকৈ কয় বিনাশকালত অপ্ৰীতিকৰ বুদ্ধি যথাযথ তেতিয়া বিনাশৰ সময় আন কোনেও পৰমাত্মাক নাজানে। কয়ো যে আমি ৰচয়িতাৰ ৰচনা আদিমধ্যে অন্তক নাজানো কিন্তু ড্ৰামাৰ আদিমধ্যে অন্তক জানিব লাগে নহয় জানো। পিতায় বুঝায় সত্যযুগ হৈছে আদি কলিযুগ হৈছে অন্ত।
গতিকে তিনিও কাল তিনিও লোকক বুঝিব লাগে। তিনি লোক হৈছে স্থূল বতন, সূক্ষ্ম বতন, মূল বতন। কয় শাস্ত্র অনাদি, কিন্তু পিতাই বুঝায় যেতিয়ার পৰা রাবণ রাজ্য আরম্ভ হয় তেতিয়ার পৰা শাস্ত্র আরম্ভ হয়। গতিকে দ্বাপরযুগ মধ্য হয়ে গেল, আধা গল্প সত্যযুগ, আধা গল্প কলিযুগ। আনু কল্পর আয়ু লাখ লাখ বছর বলে কয় দিয়ে কব লাগে যে পিতাক জানি লোক ব্রহ্মা কুমার কুমারী হোক, তেতিয়া উত্তরাধিকার পাবা। প্রথমে কোনোবা আহিলে তেতিয়া খুদিবা কলৈ আহিছে, তেতিয়া কয় বিকের ওসরলৈ। তোমালোকে কবা বিচার করা ইমানবিলাক ব্রহ্মা কুমার কুমারী আছে, তেন্তে পিতা ব্রহ্মাও থাকিব। কিমান সেবা কেন্দ্র আছে, অনেক ব্রহ্মা কুমার কুমারী আছে, এজন পিতার ইমানবিলাক সন্তান কেনেক থাকিব পারে। লিখা আছে প্রজাপিতার ইমানবিলাক ব্রহ্মা কুমারী কুমারী আছে, এনেক বুঝাই ঠিয় করাব লাগে। আকৌ লাগিলে খেয়াল চলোয়া প্রজাপিতা ব্রহ্মা কার সন্তান, ইমানবর সন্তান রচনা করাটো পরমাত্মার কাম হয় নহয় জানো, গতি পরমাত্মা আহে নহয় জানো। গায়ন করা হয়েছে তুমি মাতা পিতা, তেনতে পিতা ব্রহ্মা হয়ে গেল নয় জানো। গতি পরমাত্মায় ব্রহ্মার দ্বারা রচনা করে, ধর্মান্তরিত করে, উত্তরাধিকার দিবলৈ তুলি লয়, পাবন করবলৈ, পাবন কেনেক করে তোলে স্মৃতির দ্বারা। কয় সকল ধর্ম পাহরি মামে কম, কেবল মুখ স্মরণ করা। সকলে আহ্বান জানায় মই জ্ঞানপূর্ণ, আনন্দময়, মুক্তিদাতা, মাক দর্শক হোম। গতি সুখ ধামলৈ লৈ যাও, সুখ কত আছে, সুখ ধামত। এতিয়া পিতায় শান্তি ধামলৈ লৈ যায়, আকৌ সুখ ধামলৈ আহে। এই কথাবোর কেনেক স্মাসকলের পিতা হয় তেওঁৰ ঠিকনা লিখাব লাগে, যে শিব পিতা হয় তেতিয়া পিতার পৰা উত্তরাধিকার লব। গতি পরিশ্রম করব লাগে, কিন্তু পরিশ্রম করব কোনে, সেয়ে সন্তানকল নিজেই ঠিয় হয়ে আকৌ আন অন্যকো ঠিয় করাব লাগে, আর সেবার কারণে পরিকল্পনা রচি দিব লাগে। যেনে মিলিটারির ডাঙর কমান্ডার সকল পরস্পর মিলিত হয় নহয়, তেনেক ইয়াতো সন্তানকল মিলিত হব লাগে। কিন্তু কি করি, পরস্পর মিলিত নহয়ই। বাস্তবত তোমালোক ব্রাহ্মণকলর পরস্পর বহুত মরম চেনে থাকিব লাগে, কিবা রায় উলিয়াব লাগে, কেনেক কারবাক বুঝাও। চা লক্ষ্মীনারায়ণে কিমান মন্দির আছে, গতি মন্দির নির্মাণ করোতা সকলক সাক্ষাৎ করব লাগে, যে আপুনি এই মন্দির নির্মাণ করেছে, কিন্তু এইট জানে নে যে এওলোকে রাজ্য কেনেক পালে, আকৌ রাজ্য কেনেক হেরালে। শ্রীকৃষ্ণর চিত্র বহুত ভাল, ইয়া 84 জন্মর কাহিনী বহুত ভাল, কেবল এইখান চিত্র ডাঙরক তৈয়ার করব লাগে। বাবাই কয় কোনোবা আহিলে তেতিয়া এনেক যুক্তিরে বুঝাব লাগে, এনেক কয় নহয় তুমি মাত পিতা, তেনতে এও ব্রহ্মা মাতা হয়ে গেল, গতি তেওর লগত সম্বন্ধ রাখিব লাগে। যদি তেওর প্রতি স্নেহ নোহা হয়ে গেল, তেনতে খেল খেহ, পিতারপরা উত্তরাধিকার কেনেক পাবা। তোমালোকর যুদ্ধ পুরোনা শত্রুর লগত, কোনেও নাজানে যে রাবণের লগতো কিবা যুদ্ধ হয়। এনেক কয় যে সত্যর নাও থরক বরক করব কিন্তু নুডুবে, তেনতে কিমান থরক বরক করে, অন্য সৎসঙ্গ সমূহতো থরক বরক হওয়ার কথাই নাই, ইয়াতো মায়ার সহ যুদ্ধ। যেতালে পিতাক বুঝা নাই তেতালে যদিও বা লিখিও দিয়ক, কিন্তু ভাটোর দরে কণ্ঠ হওয়া নাই, জঙ্গলি ভাটো আহিল আর গোল অল্প, মানে পিতাক বুঝিব লাগে। এনেকা প্রজাতো বহুত আছে, বাকি বাদশাহীর কারণে কোনো ঠিয় নহয়, বন্তিত উৎসর্গিত হয়ে যাব, সেইটো বড় কঠিন। বারো অতি মরমর কল্পর পাশত পুনরায় লগ পাওয়া সন্তানকল প্রতি মাতা পিতা বাপদাদার স্নেহপূর্ণ স্মরণ আর সুপ্রভাত। আত্মী পিতার আত্মী সন্তানকলক নমস্কার, আমি আত্মী সন্তানকল আত্মী পিতাক নমস্কার নমস্কার নমস্কার। রাত্রির ক্লাস, তোমালোক সন্তানকলে পিতার নির্দেশনা পাইছা যে সন্তানকল পিতাক স্মরণ করা, সময় লৈ যায়। মায়াও বড় শক্তিশালী, যিয়ে তোমালোক পিতাক স্মরণ করবলে সময় নিদিয়ে। সেইভাবে তো কোয়া বাবা গোটেই দিনট আধা ঘন্টা 20 মিনিট স্মৃতিত থাকিল, কোনোবাই কাশীত হে গোটেই দিনট 2 ঘন্টা পিতাক স্মরণ করে সাগুই। যিসকলে ভাবে আমি 2 ঘন্টা স্মৃতিত থাকো, তেওঁলোকে হাত উঠোয়া, সেয়া স্থূল স্মৃতি, পুরনি স্মৃতিটো চলি আহি থাকে, এইটো হৈছে নিরাকার, এওর নিজের চকু কানটো নাই। সন্তানকলে কয় মামে কাম স্মরণ করা, নিজক আত্মা বলে বুঝা, সেয়ে বাবাই খুদি আছে যে কিমান ঘন্টা স্মৃতিত থাকা। সন্তানকল খেলিবলে যায় তেতিয়া শিক্ষকক স্মরণ করে, ঘরত পড়ে তেতিয়াও শিক্ষক স্মৃতিত থাকে, গতি সেয়া হয়েছে স্থূল স্মৃতি। ইয়াত অলপ কঠিন, সেয়ে বাবাই খুদে যে নিজক আত্মা বলে বুঝি পিতাক 2 ঘন্টা যিসকলে স্মরণ করব পারে
তেওঁলোকে হাত উঠোৱা, লাজ নকৰিবা, সঠিককৈ কোৱা, তোমালোকৰ ইয়াত বহা, বাবাই মুৰলী শুনাই, তেতিয়া বুদ্ধি অন্যফালে গুচি যায় নহয়, ইমান বুদ্ধিত ধাৰণো নহয়। যেনেকৈ ইয়াত পুৱা এক ঘণ্টা বাবাই বুজায়, তেন্তে সেই এক ঘণ্টা বাবাক স্মৰণ কৰা নে বুদ্ধি বাহিৰলৈ গুচি যায়। যথাযথ পুৰুষাৰ্থৰ ক্ৰম অনুসৰি যদি বহি সকলোখিনি শুনে আৰু টুকি ৰাখে, তেন্তে বাবাই ক'ব, হয় এওঁৰ যুগ ঠিকে আছে, তেন্তে শুনাৰ সময়ত মনোযোগ দিব লাগে আৰু খাৰ কথাবোৰ পূৰা লিখিব লাগে। যদি সংযোগ ছিঙি যায়, তেন্তে খাৰ কথাবোৰ পাহৰি যাবা। পিতাই বুজায়, সন্তানসকল, হাৰ্ট ফেল হৈ হোৱা মৃত্যু বহুৰ ভাল মৃত্যু, ইয়াত তোমাৰ মূৰৰ চক্ৰ নাই, বহি থাকোঁতে বাগৰিল, সংজ্ঞা হেৰুৱালে আৰু শেষ, বাছ, আৰু সংজ্ঞা ঘূৰি নাহে, এয়া বৰ ভাল মৃত্যু। বাকী মনুষ্যটো কন্দা কথা কৰে আৰু তোমালোকতো আনন্দিত হ'বা, বাহ, এওঁৰ মৃত্যু বহুত সহজে হ'ল, এওঁৰ কোনো দুখ নহ'ল, যদি মৃত্যু হয় এনেকুৱা হওক, নহ'লে ঔষধ, নাৰ্ছ, এইটো সেইটো বহুত হয় নহয়। সেয়েহে যিসকলে বহি বহি নিজৰ এই পুৰণা জোতা শৰীৰ ত্যাগ কৰে, কৰ্মাতীত অৱস্থা হয়, এনেকৈয়ে শৰীৰ ত্যাগ কৰে, তেন্তে সেয়া বহুত ভাল। তোমালোকে আগলৈ গৈ দেখিবা, বোমা নিক্ষেপ কৰিব আৰু অনায়াসে সকলো বহি বহি গুচি যাব, চেহেৰাও হৰ্ষিত হ'ব। যেনেকৈ কেতিয়াবা ভাল মৃত্যু হ'লে তেতিয়া দেখাসকলে কয় যে এওঁটো যেন জাগি আছে, এওঁটো হৰ্ষিত হৈ আছে, এনেতো কোনেও ক'ব নোৱাৰে যে এওঁ মৰি গ'ল, আত্মা হৰ্ষিত হৈ যায় নহয়। তেন্তে আত্মাত যদি হৰ্ষিত বোধ থাকে, তেন্তে চেহেৰাত বাহিৰৰ পৰা দৃষ্টিগোচৰটো হ'ব নহয়, ত্যাগ কৰে। গতিকে বৰ আনন্দেৰে এই খৰি হাঁহি হাঁহি ত্যাগ কৰিব, ইয়াক কৰ্মাতীত অৱস্থা বুলি কোৱা হয়। সেইটো অৱস্থাৰে ইমান উচ্চ গায়ন কৰা হয়। তোমালোক সন্তানসকল এনেকৈয়ে যাব লাগে, শৰীৰৰ কোনো চিন্তা নাই আৰু অন্য কোনো বস্তু যাতে স্মৃতিলৈ নাহে, ইয়াক কোৱা হ'ব সকলোতকৈ মিঠা, আপোনা আপুনি শৰীৰ ত্যাগ কৰা, সেয়েহে সাপৰ দৃষ্টান্তও দিয়ে। সত্যযুগত এনেকুৱা হয়, আনন্দেৰে শৰীৰ ত্যাগ কৰে, গতিকে অভ্যাস ইয়াৰ পৰা হ'ব, পাছলৈ সেই অভ্যাস চলি থাকিব। তোমালোক সন্তানসকলে পিতাক কিমান স্নেহেৰে স্মৰণ কৰা, ইংৰাজীত কোৱা হয় মষ্ট বিলভেড, আটাইতকৈ মৰমৰ, পৰম প্ৰিয়, অতি মিঠা, মনীষকটো পৰম প্ৰিয়, মষ্ট বিলভেড বুলি ক'ব নোৱাৰি। পিতাই কয়, সন্তানসকল, মই তোমালোকৰ পিতাও হওঁ, শিক্ষকো হওঁ, গুৰুও হওঁ। তোমালোকে কেতিয়াবা শিক্ষকক পাহৰি গ'লে তেতিয়া পিতাক স্মৰণ কৰিব পাৰা। বাবা মাৰ্গদৰ্শক হয়, মাৰ্গদৰ্শকক পাণ্ডা বুলিও কোৱা হয়। তেওঁ হৈছে দুখৰ পৰা মুক্ত কৰোঁতা, শান্তিধামলৈ লৈ যাওঁতা, তাৰ পাছত হৈছে সুখধাম। তেন্তে তোমালোকে এয়া জ্ঞান ঘাঁহ পোৱা, আকৌ এয়া বিচাৰ সাগৰ মন্থন কৰি থাকা। যেনেকৈ গৰুৰ মুখ চলি থাকে, তোমালোকে মুখটো চলোৱাৰ দৰকাৰ নাই, বাকী পাওঁ, কিয়নো মোৰ বুদ্ধিযোগ বাহিৰলৈ বহুত যায়, কেতিয়াবা কাৰোবাৰ চিঠি আহে, অমুকৰ সংঘাত চলিছে, এইটো সেইটো, গতিকে গোটেই দিন সেইফালে বুদ্ধি যায়। কিন্তু সম্ভৱতঃ সন্তানসকলতকৈ বেছি বাবাৰ সহজ হয়, কিয়নো কাষতে মানে লগত থাকে। যেতিয়া বাবাই ভোজন খাবলৈ বহে, তেতিয়া ভাবে, বাৰু মই বাবাক স্মৰণ কৰোঁ, দুই তিনি মিনিট স্মৃতিত থাকে, আকৌ পাহৰি যাওঁ, স্মৃতি বতাহৰ দৰে উৰি যায়। সন্তানসকল, চেষ্টা কৰি চোৱা, সহজ হোৱা সত্ত্বেও স্মৃতিত থকাৰ ক্ষেত্ৰত সময়টো লাগে নহয় জানো, ভাল বাৰু। অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা, সন্তানসকলৰ প্ৰতি আত্মিক পিতা আৰু দাদাৰ গভীৰ আন্তৰিক প্ৰেম আৰু প্ৰেম সহিত স্নেহপূৰ্ণ স্মৰণ আৰু শুভৰাত্রি। অতিকৈ মৰমৰ আত্মিক সন্তানসকলৰ প্ৰতি মৰমৰ আত্মিক পিতাক নমস্কাৰ, নমস্কাৰ। আমিও অতিকৈ মৰমৰ আত্মিক পিতাক, আত্মিক সন্তানসকলৰ শুভৰাত্রি আৰু নমস্কাৰ, নমস্কাৰ, নমস্কাৰ। ধাৰণাভাৱে মুখ্য সাৰ এক নম্বৰ, পৰস্পৰ বহুত মৰম চেনেহেৰে থাকিব লাগে, মিলিজুলি ৰায় উলিয়াব লাগে যে কি যুক্তিৰে মানে কি উপায়েৰে প্ৰত্যেককে পিতাৰ পৰিচয় দিওঁ। দুই নম্বৰ, এয়া বিনাশৰ সময়, সেয়েহে একমাত্ৰ পিতাৰ বৰদান দিছে বাবাই, স্বৰাজ্যৰ লগতে বেহদৰ বৈৰাগ্য বৃত্তি ধাৰণ কৰোঁতা সঁচা ৰাজঋষি ভৱ। স্বৰাজ্যৰ লগতে বেহদৰ বৈৰাগ্য বৃত্তি ধাৰণ কৰোঁতা সঁচা ৰাজঋষি ভৱ। এফালে ৰাজ্য আৰু আনফালে ঋষি, অৰ্থাৎ বেহদৰ বৈৰাগী, এনেকুৱা ৰাজঋষিৰ কতোৱেই নিজৰ প্ৰতিয়েই হওক, বস্তুৰ প্ৰতিয়েই হওক, আসক্তি থাকিব নোৱাৰে, কিয়নো স্বৰাজ্য আছে, গতিকে মন বুদ্ধি সংস্কাৰ সকলো নিজৰ বশত আছে, আৰু বৈৰাগ্য আছে, গতিকে পুৰণি সৃষ্টিৰ প্ৰতি সংকল্প মাত্ৰও আসক্তি জন্মিব নোৱাৰে। সেয়েহে নিজক ৰাজঋষি বুলি বুজা, অৰ্থাৎ ৰজাৰ লগতে বেহদৰ বৈৰাগী হোৱা। শ্লোগান, বুদ্ধিমান তেওঁ হয় যিয়ে সকলো আধাৰ ছিঙি
যোৱাৰ আগতেই এজন পিতাক নিজৰ আধাৰ কৰি লয়। বুদ্ধিমান তেওঁ হয় যিয়ে সকলো আধাৰ ছিঙি যোৱাৰ আগতেই এজন পিতাক নিজৰ আধাৰ কৰি লয়। ওম শান্তি।